ইয়াত পাৰৰ ঘৰ আছে মানুহে অকল বিল্ডিং থাকিবনি ন মানে কি আমাৰ ঘৰত যিকেইজনী পাৰ আছে ন চাউল দিলে নাখায় হা পাৰ বিল্ডিংটো ওচৰলৈ আহিছিল টেষ্ট কৰিম বিলাতী পাৰকেইটাই আমাৰ চাউল খায় নে নাখায় চাউল দি খাম ও খাইছে নেকি আহিছে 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 ও চাউল নাখায় ও চাউল নাখায় এনে খাইছে নেকি এইটো হৈছে তাহাঁতৰ পাৰ ঘৰ ই ডেঞ্জাৰ আছে ই চবকে খেদাইছে খালে নাই খটাখুৰ কিনো দেই পাৰকেইটা পাৰকেইটা খটাখুৰ ন ই খটাখুৰি চবকে উৰাই আছে আজি শনিবাৰ হয় তো পোলা স্পেচিয়েল ৰেচিপি আছে আজি তো এতিয়া কাৰণে আমি যাওঁ বজাৰলৈ আমি মাছৰ দোকান পালোহি আজি হ'ব মাছ স্পেচিয়েল শনিবাৰ মানে মাছ স্পেচিয়েল হ'ব ৰৈ আছো কাৰণে Hi Karan, how are you? I'm good, Paul. Yeah? So our fish is ready? It is for you. So আজিৰ প্লেনটো এইটো হয় আমি আজি বনাম চেলমন আৰু চেলমনটো কিনিবলৈ আমি আহিছোঁ কেৰানৰ দোকানত এখন দোকান অলৰেডি আপোনালোকে দেখিছে আগৰ এটা ভিডিঅ'ত আমি বনাইছিলোঁ সেই ভিডিঅ'টো যদি চাব বিচাৰিছে এইটো হয় ভিডিঅ' ইয়াত এই ভিডিঅ'টোত আমি ইয়াৰ পৰা লৈ পেলাই এটা মাছ বনাইছিলোঁ So Karan, tell me, from where you got the salmon? We got it from Fleetwood, that's where most of our fish comes, but it's coming from Scotland. This salmon is from Scotland, but it's from Karan. The fish is so big, but it's from Karan. Is it right? Yeah. Okay, she wants to pick up the fish, is that okay? Can I hold it? From the tail? From the tail? Yeah. So you look all over bivino no mass as eh? This is trout right? Trout, yeah. The trout, the salmon as eh, and this is? Silver hake. This hake. This here? Yeah. Is this? This one here. This is the one. Ooh. Oh yeah. Would you like it scaled or would you like it just like that? Yeah, if you can scale it down a bit. Scale it down, yeah. Yeah, but don't cut it. I will cut it back at home. Yeah, I'll just scale it. চ' কেৰণে অলৰেডি গোটেই মানে আৰু পেটু চেটু উলিয়াই থৈ দিছে অলপ মানে স্কেলিঙো কৰি দিব মানে ছালখনক এৰাই দিব আমি ঘৰত গৈ পেলাই মানে প্ৰিপেৰেশ্যনটো কৰিম আপোনালোক দেখুৱাম মাছটো আমি আজি কেনেকৈ বনাওঁ এইটো আমাৰ আহি গ'ল পূৰা মাছটো পূৰা চাফা তাফা কৰি পেলাই কেৰণে দিলে আমাক পাৰফেক্ট অ'কে And it's 25 pounds, right? So, মাছটো আমাৰ ললে 25 pounds মানে 2500 টকা আৰু ইয়াত আছে এৰাউণ্ড 2 কেজি 300 গ্ৰাম তো মাছটো হৈ গ'ল এতিয়া অলপ আমি হেৰি ল'ব লাগিব শাক পাচলি Do you have basil? ভিতৰ লুকুৱাই থৈছে তেওঁলোকে ন আচলতে ফ্ৰিজত থৈ দিছে মানে বাহিৰত থ'লে বেয়া হৈ যাব ন When you get towards there's a fresh basil, beautiful. Look at it, and it smells like you can smell it through the mask. Oh yeah. It's strong. Yeah. No? When a gundar wood strong here, it's good. Yeah. Coriander? Yeah. How much basil do you need? Just that bunch should be okay. That little small bunch there, yeah? That small bunch should be okay. Yeah, you don't need a lot, it's good. Yeah. Bahut strong hai to lokhi to mane yaar bahut to lokhi to pae khoru to lokhi amar gundar se na pae bahut lokhi to pae ro rabab tanga nikin hachi nohoy eto dangor komola to hoy Thank you. Would you like a receipt? No, thank you so much. Okay. Thank you very much. Thank you. Thank you. Have a good day. 15 minutes later. আহি গ'লো আমি মাছ লৈ পেলাই এইটো হয় আমাৰ প্ৰকাণ্ড চেলমন মাছ বহুত গধুৰ আছে তো শুনো এতিয়া প্লেনটো এইটো হয় যে যিহেতু প্ৰতি শনিবাৰে মই বনাই থাকোঁ চ' সেইকাৰণে আজি তুমি এই মাছটোৰ বনোৱা প্ৰচেষ্টা তুমি চলাবা কাৰণ কাৰণ এইকাৰণে মই কৈছোঁ কাৰণ তুমি আগতে মোক ভাল মাছ বনাই খোৱা পাতত দি পেলাই এণ্ড আই লাভ ডেট শনিবাৰ স্পেচিয়েলটো মই পলাকে বনাওঁ খাবলৈ ৰৈ থাকোঁ আকৌ তুমি কৰা যে পাৰিবা
সেলমন বহুত দিনৰ পৰা খাবলৈ আছিল আমাৰ মন, ধন্যবাদ জনাইছো, তুমি নিজকে আমাক কৰিলা সমৰ্পণ, কাটিলো তোমাৰ এনেকৈ গাটো, কিন্তু কেতিয়াও পাহৰাই নিদিও তোমাৰ এই পৰিচয়টো, কাটিলো গুল গুল কৈ এনেকৈ স্প্ৰিং আনিয়ান, কিন্তু আমি জানো যে তুমিও কৰি দিবা তোমাৰ উৎকৃষ্ট সোৱাদৰ অৰ্পণ, তুলসী তোমাক এনেকৈ ৰাখি খালি কাটিলো তোমাৰ ঠাৰি, ধনিয়া তুমিয়ে হয় সুগন্ধিৰ কেটৰিনা, হবচোন দিয়া ইমানকৈ লেবেল নিদিবা, নহৰু তোমাক মাজতেই কৰিম বিভাজন বাৰু, কিন্তু বেয়া নাপাবা তাৰ পাছত কৰিম তোমাক আৰু সৰু সৰু, আদা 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 তুমিয়ে হয় স্বাস্থ্যৰ কাৰণে বৰ মজা, এই চেলমান খাই পেট বেয়া হলে তুমিয়ে বচাবা বুলি ৰাখিলো আশা, নিমখ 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 এনেকৈ বিলীন হৈ যোৱা চেলমনৰ মাজত, গাৰ্লিক পাউডাৰ তুমিও এনেকৈ যোগদান দি দুইটা বনি যোৱা সোৱাদৰ ছুপাৰষ্টাৰ, তুলসী ধনিয়া আৰু স্প্ৰিং আনিয়ন চেলমনৰ পেটত এনেকৈ সোমোৱালো আৰু ছালত দিলো তুলসী আৰু সৰু সৰু নহৰু, লগতে লেমন গ্ৰাছ, কলা জালুক, কমলা বাকলি আৰু মিঠাতেল দি পেলাই কৰিলে সোৱাদৰ এটা অদ্ভুত মেল, এই সোৱাদৰ মেলখনক বান্ধিলে এখন এলুমিনিয়াম ফয়েলে আৰু তাৰ পাছত ঢপলিয়াই গৈ অভেনত সোমালে, কিন্তু প্ৰশ্ন এইটো যে ইমানখিনি কৰাৰ পাছতো আমি চেলমনৰ সোৱাদৰ মানটো ৰাখিব পাৰিম নে, পাৰিম নে, পাৰিম নে, এই চেলমনটোৰ চচটোৰ কাৰণে ভাঙিল কেইবাটাও কণী আৰু এটা চচপেনত পৰিল উতলা গৰম পানী, পৰিল অলপ ধনিয়া গুড়ি, এনেকৈ ঘণ্টা ঘণ্টা দিব লাগিব ফেটি ফেটি, পৰিব অলপ কমলা টেঙা, পৰিব অলপ তেল, ইয়াতে সামৰণি হ'ল এই চচটোৰ খেল, গাৰ্নিচিঙৰ কাৰণে পেলাম অলপ তেল, ইয়াৰ পাছত যাব কেইটামান টেঙা, আচৰিত নহ'ব এই ৰেচিপিটো কিন্তু হয় একদম অৰিজিনেল, অভেনৰ পৰা ওলাই আহি খুলিলে এই বান্ধন, ইয়াৰ এই সুগন্ধ পাই লাগিছে কেতিয়া নকৰো ইয়াক গ্ৰহণ, গাৰ্নিচিং হৈছে এটা বহুত দৰকাৰী প্ৰক্ৰিয়া, সেইবাবে চেলমনক কইনাৰ দৰে সজোৱা যাব দি এইকেইটা টেঙা, আমাৰ গাৰ্ডেনখনত মানে চাকিৰ ব্যৱস্থা আছে, এখন টেবুল দেখিলে নাই মাত্ৰ, ইয়াত মানে আমি চাকি লগাই ল'ম, শ্বেড এটা হ'ব আৰু, পৰা ৰ'দ দি আছে ন, এতিয়া আজি তুমি টেষ্ট কৰি ক'বা ন, আই এম শ্বৰ যে তোমাৰ এইটো আজি মজা হ'ব, কাৰণ গোন্ধটো এনেকুৱা মাৰিছে ন মুখত, নাকত মুখত এনেকুৱা গোন্ধ মানে কিটচেনৰ পৰা মাৰি আহিছে, নিজে নিয়া Yeah. Damn, well, you know. Wow, it's coming so beautifully, you know. Yeah, pretty sure. Thumiya ke mane bake hol masto. Yeah, proper time. Ami adha ghonta disilo. So, here is the sauce. The sauce, okay. And I'm 100% more than 100% sure that tomorrow it will be fun. Mmm. Yeah. What's that? It's damn good, eh? Mmm. I'm going to stuffing it. I'm going to take it to me preparation. It's too good, man. It's too good. ৰাইজ আপোনালোকে যদি এই মাছটো টেষ্ট কৰিব পাৰিলেহেঁতেন নহয়, আপোনালোকে মিষ্কাৰ কুকিঙৰ পৰা দিৱানা হৈ গ'লহেঁতেন মানে, শ্বি ইজ ডিড চ' গুড মানে, ৱাও, লোৱা মই তোমাক ফাৰ্ষ্ট বাইটটো মই খুৱাই দিওঁ,
ধুনীয়াকৈ সিজিছে এতিয়া প্লাছ পইণ্টটো এইটো হৈছে যে আমাৰ যিখিনি ইনগ্ৰিডিয়েণ্ট আমি ঢালিছিলোঁ সেইখিনি বহুত বেছি জোখত হৈছে মানে তুলসী ফ্ৰেগ্ৰেণ্টটো আহিছে ধনিয়া ফ্ৰেগ্ৰেণ্টটো আহিছে নহৰু তাৰপিছত এই টেঙা যোনটো দিছিলে ন টেঙাটো মানে কোনো বস্তু মানে এক্সেছ হোৱা নাই নিমখটো জোখত হৈছে মানে বাজিলটো ডো ইট ৱাজ ভেৰি ষ্ট্ৰং মানে গোন্ধটো মানে অভাৰ পাৱাৰ কৰি দিয়া নাই মানে মাছটো আৰু মাছটো একদম ছফ্ট হৈছে আৰু প্ৰতিটো ইনগ্ৰিডিয়েণ্টে নিজৰ মানে ৰোলটো ধুনীয়াকৈ প্লে কৰিছে এইটো যিটো চেলমন মাছ হয় মানে বহুত ডেলিকেট এটা ফ্লেকি মাছ এটা হয় মানে আপুনি যদি ফ্ৰাই কৰি দিয়ে ন মাছটো আমি যেনেকৈ নৰ্মেল মাছ ফ্ৰাই কৰোঁ সেই মানে ভাঙি যোৱা বহুত চান্স আছে চ' সেইকাৰণে মানে বেক ইজ দ্য বেষ্ট পাৰ্ট বেক বা গ্ৰিল কৰিব পাৰে বহুত বেছি মানে কোমল হয় মানে আৰু এই মাছটো মানে আমাৰ ইণ্ডিয়া ফালে নাপায় কিন্তু মুম্বাই পায় নেকি অলপ মানে চালানী আৰু চালানী হয় বাহিৰৰ পৰা নাই আৰু বাট বিকজ তাত মানে এই বস্তুটো তাত কালচাৰ নকৰে বাট মোৰ অফ মানে আমাৰ ইণ্ডিয়ান অ'চিয়ান এৰিয়াটোত মানে এই মাছটো নাপায় মানে আমাক ৰিচেণ্টলি কে এন এফ কনচেপ্ট নামৰ এটা টেক কোম্পেনীয়ে বহুত ধুনীয়া আৰু ইউজফুল বস্তু এটা আমালৈ পঠাইছে আৰু সেইটো হৈছে ৱায়াৰলেছ ডুৱেল মাইক আৰু এই মাইকটো বহুতেই বহুতেই ইউজফুল হয় কাৰণ ইয়াৰ একো ৱায়াৰ নাই যিহেতু ৱায়াৰলেছ হয় আৰু সেইকাৰণে মানে আমাৰ বহুত মানে ইয়াৰ প্ৰব্লেম নাইকিয়া হৈ যায় কাৰণ যেতিয়া ৱায়াৰ লগাওঁ বহুত টেংগেল হৈ যায় আমি যেতিয়া মানে শ্বুট কৰোঁ ইনড'ৰ শ্বুট কৰোঁ বা আউটড'ৰ শ্বুট কৰোঁ ৱায়াৰ আমাৰ বহুত প্ৰব্লেম দিছিলে চ' থেংক ইউ চ' মাছ কে এন এফ কনচেপ্ট ফৰ চেণ্ডিং আছ দিছ এইটো হৈছে কে এন এফ কনচেপ্টৰ চি এম নাইন চি এম টেনৰ ইউ এইচ এফ ডুৱেল চেনেল ৱায়াৰলেছ মাইক্ৰফোন চিষ্টেম ইয়াত দুটা ৱায়াৰলেছ মাইক আছে যাৰ সহায়ত সহজে আপোনালোকে অডিঅ' ৰেকৰ্ড কৰিব পাৰিব যিকোনো ভিডিঅ'ৰ বাবে চ' এইটো হৈছে এই ৱায়াৰলেছ মাইক্ৰফোন চিষ্টেমটো আৰু এই বাকচটোৰ ভিতৰত আছে আমাৰ গোটেই লাগতিয়াল ৱায়াৰখিনি ইয়াত দুটা লেভেলৰ মাইক আছে এডাল অডিঅ' কেবল আছে এডাল 3.5 mm টু এক্স এল আৰ কনভাৰ্জন কেবল আছে এইটো হৈছে ইয়াৰ প্ৰথম ট্ৰান্সমিটাৰটো এইটো হৈছে ইয়াৰ ছেকেণ্ড ট্ৰান্সমিটাৰটো আৰু এইটো হৈছে ইয়াৰ ৰিচিভাৰ ইয়াৰ লগত আছে দুডাল ফল্ডেবল এণ্টেনা যিডাল লাগিব আমাৰ ৰিচিভাৰটোত তাৰ লগতে আছে দুটা উইনচক যিটো বতাহৰ পৰা আৱাজটো প্ৰটেক্ট কৰিব আৰু তাৰ লগত আছে এটা সুমন এডাপ্টাৰ এইটো হৈছে ৰিচিভাৰটো এইটো হৈছে ইয়াৰ পাৱাৰ ছুইচ এইটো হৈছে ইয়াৰ ভলিউম এডজাষ্ট বাটন এইটো হৈছে ইয়াৰ ছেট বাটন য'ত নেকি চব ফাংচনছবিলাক ছেট কৰিব পাৰি আৰু এই পাৱাৰ বাটনটো অন কৰিলে ডিছপ্লেখন এনেকৈ ওলাই যায় আৰু এই ৰিচিভাৰটো ওপৰ ফালে আছে এইটো ৰেকৰ্ডিং আউটপুট য'ত কেমেৰাটো কানেক্ট হয় অডিঅ' কেবল যোগেদি আৰু এইটো হৈছে হেডফোন আউটপুট য'ত হেডফোন বা ইয়াৰফোন কানেক্ট কৰি পেলাই ৰেকৰ্ডিং হোৱা আৱাজটো শুনিব পৰা যায় আৰু এনেকৈ এই দুডাল এণ্টেনা কানেক্ট কৰিব লাগিব এই ৰিচিভাৰটোত আৰু এইটো হয় আউটপুট মোড ছিলেকশ্যন ST কৰিলে ডুৱেল চেনেল ইণ্ডিপেণ্ডেণ্ট আউটপুট হ'ব আৰু মিক্স কৰিলে ডুৱেল চেনেল মিক্সড আউটপুট হ'ব আৰু এই ৰিচিভাৰটোক পাৱাৰ দিয়ে দুটা ডাবল এ বেটেৰীয়ে এইটো হৈছে ট্ৰান্সমিটাৰ এইটো হৈছে ইয়াৰ এণ্টেনা আৰু এইটো হৈছে মাইক চকেট য'ত লেভেলৰ মাইকটো কানেক্ট হয় আৰু ইয়াত আছে মাইক্ৰফোন নইজ ৰিডাকশ্যন ছুইচ যিটো দি বাহিৰৰ আননেচেচেৰী নইজ কমায় আৰু এই ট্ৰান্সমিটাৰটোত পাৱাৰ দিয়ে দুটা ডাবল এ এ বেটেৰী আৰু এইটো হয় ইয়াৰ পাৱাৰ ছুইচ আৰু এইটো হয় ভলিউম এডজাষ্ট বাটন এইটো হয় ছেট বাটন বেলেগ বেলেগ ফাংচন ছেট কৰিবলৈ ৰিচিভাৰটো নিচিনাকৈ এই পাৱাৰ বাটনটো অন কৰি দিলে এই ডিছপ্লেখন আপোনালোকে দেখা পাব সেইখিনি আছিলে কে এন এফ কনচেপ্টৰ টেকনিকেল ফিচাৰ্ছখিনি এই ডুৱেল ৱায়াৰলেছ মাইকটোৰ আৰু গোটেইখিনি আমি ইয়াৰ ডিটেইলছ গোটেই লিংকখিনি ডেছক্ৰিপশ্যন বক্সত আমি দি দিছোঁ আৰু আপোনালোকে যদি অৰ্ডাৰ কৰিম বুলি ভাবিছে তেনেহ'লে সেই লিংকটো ক্লিক কৰি পেলাই অৰ্ডাৰ প্লেচ কৰিব পাৰে আৰু আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিলে জনাব আৰু আপোনালোকে ৰেচিপিটো যদি ট্ৰাই কৰে আমাক কিন্তু জনাবলৈ নাপাহৰিব আপোনালোকৰ সেই ৰেচিপিটোৰ যদি ফটো উঠাই বা সৰু ভিডিঅ' বনাই ষ্টৰি বনাই যিয়ে নবনাই লাগিলে ইনষ্টাগ্ৰামত আপলোড কৰিলে নিষ্ঠা শৰ্মা মোক টেগ কৰিবলৈ নাপাহৰিব কিন্তু কমেণ্ট কৰিব আৰু ভিডিঅ'টো যদি ভাল লাগিলে লাইক কৰিবলৈ কিন্তু নাপাহৰিব দেই টিল দেন ষ্টে হেপী Try home.